নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্ণাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজি এটি খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ কাইণ্ডলি ভিডিঅ'টি শেষলৈকে চাব চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এইটো ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব আজি শিক্ষামন্ত্ৰী ডাঙৰীয়াই শিক্ষা বিভাগ সম্পৰ্কীয় বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় প্ৰথম মন্তব্য হিচাপে তেখেতে কয় যে যি আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অভ্যাসন বহি অৰ্থাৎ ইভালুৱেশ্যন প্ৰেক্টিছ বুক পায় সেই ইভালুৱেশ্যন প্ৰেক্টিচ বুকৰ বাবে এই পৰ্যন্ত বাজেট নাই বাজেট ধাৰ্য হ'লেহে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এই ইভালুৱেশ্যন এণ্ড প্ৰেক্টিছ বুক অন্যথা ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰিব অভ্যাসন বহি তাৰ লগতে তেখেতে কয় যে গ্ৰীষ্ম বন্ধৰ সময় সাল সলনিক লৈও চলি আছে চিন্তা চৰ্চা তেখেতে আৰু জনায় যে নতুন শিক্ষাবৰ্ষৰ পৰা বিলুপ্ত হ'ব মুখ্যমন্ত্ৰীৰ বৃত্তি পৰীক্ষা চি এম স্কলাৰশ্বিপ যোনটো হয় সেইটো বন বিলুপ্ত হ'ব ইয়াৰ পৰিৱৰ্তে পঞ্চম আৰু অষ্টম শ্ৰেণীটো উপলব্ধ হ'ব আনন্দৰাম বৰুৱা বঁটা তেখেতে আৰু জনায় যে শিক্ষা বিভাগত আৰু নতুনকৈ নিযুক্তি নহ'ব চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ স্কুল কৰ্তৃপক্ষই নিজাববীয়াকৈ প্ৰদান কৰিব চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আৰু জ্যেষ্ঠতাৰ ভিত্তিত শিক্ষকেও লাভ কৰিব প্ৰমোচন লগতে তেখেতে জনায় যে চলিত বাজেট অধিৱেশনতেই সংশোধন হ'ব শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ আইন সংশোধনীৰ জৰিয়তে সলনি হ'ব প্ৰাদেশীকৰণৰ সম্পৰ্কীয় যিবিলাক চৰ্ত আছিলে সেই চৰ্তসমূহৰ কিন্তু কোনো কাৰণতে সলনি নহয় প্ৰাদেশিকীকৰণৰ ভিত্তি বৰ্ষ অৰ্থাৎ যোনটো বৰ্ষ ভিত্তি হিচাপে লৈ থোৱা আছে দুহেজাৰ ছয় চন সেই চনটি কোনো কাৰণতে সলনি কৰা নহ'ব ভিত্তিবৰ্ষ সেইটোৱেই থাকিব কিন্তু বাকী কণ্ডিশ্যনসমূহ কিছু শিথিল কৰাৰ ব্যৱস্থা কৰা যাব সংশোধনীৰ জৰিয়তে আজি শিক্ষামন্ত্ৰী ডাঙৰীয়াই শিক্ষা বিভাগ সম্পৰ্কীয় বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় প্ৰথম মন্তব্য হিচাপে তেখেতে কয় যে যি আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অভ্যাসন বহি অৰ্থাৎ ইভালুৱেশ্যন প্ৰেক্টিচ বুক পায় সেই ইভালুয়েশ্যন প্ৰেক্টিচ বুকৰ বাবে এই পৰ্যন্ত বাজেট নাই বাজেট ধাৰ্য হ'লেহে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এই ইভালুয়েশ্যন এণ্ড প্ৰেক্টিছ বুক অন্যথা ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰিব অভ্যাসন বহি তাৰ লগতে তেখেতে কয় যে গ্ৰীষ্ম বন্ধৰ সময় সাল সলনিক লৈও চলি আছে চিন্তা চৰ্চা তেখেতে আৰু জনায় যে নতুন শিক্ষাবৰ্ষৰ পৰা বিলুপ্ত হ'ব মুখ্যমন্ত্ৰীৰ বৃত্তি পৰীক্ষা চি এম স্কলাৰশ্বিপ যোনটো হয় সেইটো বন বিলুপ্ত হ'ব ইয়াৰ পৰিৱৰ্তে পঞ্চম আৰু অষ্টম শ্ৰেণীটো উপলব্ধ হ'ব আনন্দৰাম বৰুৱা বঁটা তেখেতে আৰু জনায় যে শিক্ষা বিভাগত আৰু নতুনকৈ নিযুক্তি নহ'ব চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ স্কুল কৰ্তৃপক্ষই নিজাববীয়াকৈ প্ৰদান কৰিব চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আৰু জ্যেষ্ঠতাৰ ভিত্তিত শিক্ষকেও লাভ কৰিব প্ৰমোচন লগতে তেখেতে জনায় যে চলিত বাজেট অধিৱেশনতেই সংশোধন হ'ব শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ আইন সংশোধনীৰ জৰিয়তে সলনি হ'ব প্ৰাদেশীকৰণৰ সম্পৰ্কীয় যিবিলাক চৰ্ত আছিলে সেই চৰ্তসমূহৰ কিন্তু কোনো কাৰণতে সলনি নহয় প্ৰাদেশিকীকৰণৰ ভিত্তি বৰ্ষ অৰ্থাৎ যোনটো বৰ্ষ ভিত্তি হিচাপে লৈ থোৱা আছে দুহেজাৰ ছয় চন সেই চনটি কোনো কাৰণতে সলনি কৰা নহ'ব ভিত্তি বৰ্ষ সেইটোৱেই থাকিব কিন্তু বাকী কণ্ডিশ্যনসমূহ কিছু শিথিল কৰাৰ ব্যৱস্থা কৰা যাব সংশোধনীৰ জৰিয়তে